নমস্কার এই মুহূর্তত লৈ আহিছো এক ডাঙৰ খবৰ এসটি এসসি আৰু ওবিসি লোকসকলে অফিসে অফিসে এতিয়া জাতিগত প্ৰমাণপত্ৰ বিচাৰি দৌৰি ফুৰিব নালাগে কেৱল মাত্ৰ 30 দিনৰ ভিতৰত লাভ কৰিব জাতিগত প্ৰমাণপত্ৰ অনলাইনৰ জৰিয়তে জাতিগত প্ৰমাণপত্ৰ লাভ কৰিব আৰু শিক্ষার্থীসকলে নিজৰ শিক্ষানুষ্ঠানত লাভ কৰিব জাতিগত প্ৰমাণপত্ৰ কেৱল মাত্ৰ 30 দিনৰ ভিতৰত লাভ কৰিব জাতিগত প্ৰমাণপত্ৰ এই বৃহৎ ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এ মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আছে টাইম এটা দৰ্শকক অফিসে অফিসে আৰু ঘূৰিব নালাগে এসটি এসসি আৰু ওবিসিৰ লোকসকলে হিমন্ত বিশ্ব শর্মাৰ আন এক ডাঙৰ ঘোষণা এতিয়া অফিসে অফিসে ঘূৰি সময় নষ্ট নকৰিলে হ'ব মিশন ভূমিপুত্ৰ অধীনত প্ৰদান কৰা হ'ব জাতিগত প্ৰমাণপত্ৰ হিমন্ত চৰকাৰে মুকলি কৰিব বিশেষ পৰ্টেল আৰু এই বিশেষ পৰ্টেলৰ জৰিয়তে এই সুবিধা লাভ কৰিব ছাত্ৰ ছাত্ৰীয়ে নিজৰ তথ্য পৰ্টেলত গৈ কৰিব লাগিব সনিবিষ্ট আৰু সনিবিষ্ট কৰাৰ লগে লগে 30 দিনৰ ভিতৰত লাভ কৰিব জাতিগত প্ৰমাণপত্ৰ এই বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই নবম দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীক বিদ্যালয়ত গৈ জিলা উপায়ুক্তই দিব জাতিগত প্ৰমাণপত্ৰ নবম শ্ৰেণীতে ওবিসি এসসি এসটি শিক্ষার্থীক সার্টিফিকেট সমজাই দিব হিমন্ত সরকার এই মুহূর্তে ডাঙৰ খবৰ জনাই আছো টাইম এটৰ দৰ্শকক এতিয়াৰে পৰা জাতিগত প্ৰমাণপত্ৰ বিচাৰি অফিসে অফিসে দৌৰিব নালাগে তথা বিষয়ৰ পিছে পিছে যাব নালাগে কোনো লোক কাৰণ হিমন্ত বিশ্ব শর্মা সরকারে বিশেষ সুবিধা কৰি দিছে জাতিগত প্ৰমাণপত্ৰৰ বাবে হাবাথুৰি খাব নালাগে এতিয়া এসটি এসসি আৰু ওবিসি লোকসকলে কিয়নো অনলাইনৰ জৰিয়তে লাভ কৰিব জাতিগত প্ৰমাণপত্ৰ কাইলৈ যিহেতু 1 আগষ্টৰ পৰা আৰম্ভ হ'ব ৰাজ্য চৰকাৰৰ মিছন ভূমিপুত্ৰ আৰু মিছন ভূমিপুত্ৰৰ জৰিয়তে এই সুবিধা লাভ কৰিব এসটি এসসি আৰু ওবিসিৰ লোকসকলে কেৱল ইমানেই নহয় এটা পৰ্টেল বিশেষ পৰ্টেল মুকলি কৰিব জাতিগত প্ৰমাণপত্ৰৰ বাবে আৰু জাতিগত প্ৰমাণপত্ৰৰ যিটো পৰ্টেল মুকলি কৰিব সেই পৰ্টেলত গৈ নিজৰ ডকুমেণ্ট স্কেন কৰিব লাগিব তাৰ পাছত স্কেন কৰাৰ পাছতে প্ৰমাণপত্ৰ জাতিগত প্ৰমাণপত্ৰ লাভ কৰিব অনলাইনৰ মাধ্যমেৰে লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে নিজৰ জাতিগত প্ৰমাণপত্ৰ শিক্ষানুষ্ঠানত লাভ কৰিব জিলা উপায়ুক্তই গৈ শিক্ষানুষ্ঠানত দি আহিব ছাত্ৰ ছাত্ৰীক জাতিগত প্ৰমাণপত্ৰ কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ মন্তব্য আহি পৰিছে কি কৈছে হিমন্ত বিশ্ব শর্মাই এই মুহূৰ্তত সেই মন্তব্য শুনাম টাইম এটৰ দৰ্শকক এটা হল অহাকালি মিশন ভূমিপুত্ৰ আপোনালোকে যদি চাই যে আমাৰ জনজাতীয় বা অনুসূচিত জাতি বা ওবিসি লৰা ছোৱালীসকলে কাষ্ট চাৰ্টিফিকেট ওলাবৰ কাৰণে অফিচে অফিচে ঘূৰি ফুৰিবলগীয়া হৈছে কালি আমি এটা লাইন পৰ্টেল আৰম্ভ কৰিম য'ত নেকি আমাৰ ডকুমেণ্টছখিনি পৰ্টেলত গৈ স্কেন কৰি দিলে 30 দিনৰ ভিতৰত চৰকাৰে আমাক জাতিগত প্ৰমাণ পত্ৰ দিবই লাগিব আৰু ক্লাছ 9, 10, 11, 12ৰ ল'ৰা ছোৱালীক স্কুললৈকে গৈ ডিচিসকলে কাষ্ট চাৰ্টিফিকেট দিয়া আৰম্ভ কৰোঁ এইবাৰ যদি আমি 9, 10, 11, 12 আমি দি দিওঁ অহাবাৰৰ পৰা খালি 9টোক দিলে হ'ব অৰ্থাৎ ক্লাছ 9তে ল'ৰাজনৰ হাতত আমি এছ টি এছ চি অ' বি চি চাৰ্টিফিকেট আমি গতাই দিওঁ এইকাৰণে আমি মিছন ভূমিপুত্ৰ এটা নতুন কাম এটা অসম চৰকাৰে অহাকালি আৰম্ভ কৰিম এটা হ'ল অহাকালি মিশন ভূমিপুত্ৰ আপোনালোকে যদি চাই যে আমাৰ জনজাতীয় বা অনুসূচিত জাতি বা অ' বি চি ল'ৰা ছোৱালীসকলে কাষ্ট চাৰ্টিফিকেট ওলাবৰ কাৰণে অফিচে অফিচে ঘূৰি ফুৰিবলগীয়া হৈছে কালি আমি এটা লাইন পৰ্টেল আৰম্ভ কৰিম য'ত নেকি আমাৰ ডকুমেণ্টছখিনি পৰ্টেলত গৈ স্কেন কৰি দিলে 30 দিনৰ ভিতৰত চৰকাৰে আমাক জাতিগত প্ৰমাণ পত্ৰ দিবই লাগিব আৰু ক্লাছ 9, 10, 11, 12ৰ ল'ৰা ছোৱালীক স্কুললৈকে গৈ ডিচিসকলে কাষ্ট চাৰ্টিফিকেট দিয়া আৰম্ভ কৰোঁ এইবাৰ যদি আমি 9, 10, 11, 12 আমি দি দিওঁ অহাবাৰৰ পৰা খালি 9টোক দিলে হ'ব অৰ্থাৎ ক্লাছ 9তে ল'ৰাজনৰ হাতত আমি এছ টি এছ চি অ' বি চি চাৰ্টিফিকেট আমি গতাই দিওঁ
এই কারণে আমি মিশন ভূমিপুত্র এটা নতুন কাম এটা অসম সরকারে অহাকালি আরম্ভ